দুহেজাৰ ওঠৰ চনৰ ছেপ্টেম্বৰ মাহত প্ৰথমটো চাইকেল ট্ৰেকৰ আধাৰশিলা স্থাপন কৰা হৈছিলে দক্ষিণ গুৱাহাটীত দক্ষিণ গুৱাহাটীৰ পৰা দুই কোটি বেয় সাপেক্ষে হাউকুছিলৈকে সংযোগী পথছোৱাৰ এতিয়া অৱস্থা একেবাৰে তথৈবজ হৈ পৰিছে চাৰিওফালে জৰাজীৰ্ণ হৈ পৰিছে গুৱাহাটী মহানগৰীৰ এইটো হৈছে প্ৰথমটো চাইকেল ট্ৰেক য'ত কনকলতা বৰুৱা পথছোৱাৰে নামাকৰণ কৰা হৈছিলে এই ৰাজপথছোৱাৰে সৌন্দৰ্যবৰ্ধনৰ বাবে বিভিন্ন ধৰণৰ বিভিন্ন সময়ত পদক্ষেপ লৈছিলে বিশেষকৈ চাইকেল আৰোহীসকলে নিজৰ স্বাস্থ্য ঠিকে থাকিবৰ বাবে এই ব্যৱস্থা কৰিছিলে অসম চৰকাৰে আৰু গড়কাপ্তানি বিভাগে ইয়াতে হাত উজান দিছিলে যাৰ ফলত এই পা পথছোৱা আটক ধুনীয়া হৈ উঠিছিলে সেই সময়ত এই পথছোৱাত বহু লোকে ফটো উঠিবলৈও আহিছিলে আৰু বিভিন্ন লোকে পৰিদৰ্শন কৰিবলৈ আহিছিলে কিন্তু আজিৰ তাৰিখত যদি সেই কথা ক'বলৈ যাওঁ দুই হেজাৰ ওঠৰ চনত আধাৰশিলা স্থাপন কৰা হৈছিলে দুই হেজাৰ বিছ চনত মুকলি কৰি দিয়া হৈছিলে আৰু আধাৰশিলা স্থাপন কৰাৰ সময়ত পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কৰ্লিতা ডাঙৰীয়া উপস্থিত আছিলে গড় কাপ্তানীৰ বিভাগীয় মুৰববী উপস্থিত আছিলে কিন্তু এতিয়া সেই পথছোৱাৰ অৱস্থা একেবাৰে তথবা জয়পুৰ পৰিছে এতিয়া এই পথছোৱাত চাইকেল দেখা নোপোৱা হৈছে এক প্ৰকাৰ কিয়নো ইয়াৰে যি গছ লয় গছ বিৰিখেৰে এই স্থান আৱৰি ধৰিছে সতীৰ্থই দেখুৱাইছে যে পৰিষ্কাৰ পৰিচ্ছন্নতা নোহোৱাকৈ কিদৰে এক প্ৰকাৰ লেতেৰা কদৰ্জময় পৰিৱেশে বিৰাজমান কৰিছে ইয়াৰে ষ্ট্ৰীট লাইটসমূহ ভাঙি গৈছে আৰু যি দুখন মূল গেট আছে মূল প্ৰৱেশ দ্বাৰ য'ত স্বাগতম লিখা থাকে তাৰ কিন্তু খুঁটি উভালি যোৱা পৰিলক্ষিত হৈছে আৰু সতীৰ্থ এই মুহূৰ্তত দৃশ্য দেখুৱাইছে যে য'ত আৱৰ্জনাৰে ভৰি পৰিছে বিয়েৰৰ বটলৰ কিছু ভঙা অংশ দেখিবলৈ পোৱা গৈছে অৰ্থাৎ নিশা হ'লে এই পথছোৱাত যিহেতু পূৰ্বতে ষ্ট্ৰিট লাইট আছিলে জাক জিলিকা হৈ আছিলে এতিয়া সেই জাকত জিলিকা নোহোৱা বাবে ষ্ট্ৰীট লাইট নোহোৱা বাবে আন্ধাৰৰ সুযোগ লৈ ইয়াতে বিভিন্ন সময়ত বিভিন্ন ধৰণে বহুলোকে তে তেনেধৰণে সেৱন কৰে সুৰা সেৱন কৰা পৰিলক্ষিত হৈছে আৰু এই যিসমূহৰ পূৰ্বৰে যি উজ্জ্বল আছিলে জিলিকি আছিলে এতিয়া সেই জিলিকি থকাৰ বিপৰীতে এক প্ৰকাৰ সেই জিলিকি থকা কালাৰৰ ওপৰত ধূলি মাকতিবোৰে লেতেৰা হৈ থকা পৰিলক্ষিত হৈছিলে এই চাইকেল ট্ৰেকৰ যিখন বেনাৰ সতী থৈ দেখুৱাব এই চাইকেল ট্ৰেকটো অসম চৰকাৰে নিৰ্মাণ কৰিছিলে দুই কোটি বেয়াপেক্ষে নিৰ্মাণ কৰিছিলে আৰু এই পথছোৱাৰ দৈৰ্ঘ্য হৈছে এক দশমিক দুই কিলোমিটাৰ অৰ্থাৎ বাৰশ মিটাৰ আছে এই পথছোৱাত এই পথছোৱাৰে শাওকুছিৰ পৰা দক্ষিণ গাঁও সংযোগ কৰা হৈছে আৰু দুহেজাৰ ওঠৰ চনত আধাৰশিলা স্থাপন কৰা হৈছিলে দুই হাজাৰ বিছ চনত ৰাইজৰ বাবে মুকলি কৰি দিয়া হৈছিলে আৰু তাৰে পিছতে যদি চোৱা যায় সকলো লোকে প্ৰায় গুৱাহাটী মহানগৰীৰ বহুসংখ্যক লোকে ইয়াতে আহি ফটো উঠিছিলে আমি সেই দৃশ্যও লাভ কৰিছিলোঁ বা সেই সময়ত যদি চোৱা যায় ইয়াতে চাইকেল চলাবলৈ বহু লোক আহিছিলে আৰু এই মুহূৰ্ততো চাইকেল গৈছে কিন্তু ৰাজপথেৰে চাইকেল গৈছে কিন্তু এই যি ট্ৰেক আছে ট্ৰেকেৰে কিন্তু চাইকেল যোৱা নাই কাৰণ এই চাইকেল যোৱাৰ বাবে এতিয়া অনুপযোগী হৈ পৰিছে হয়তো টেলিভিশ্যনৰ আন এটা স্ক্ৰীণত আমি দেখুৱাবলৈ সক্ষম হৈছোঁৱেই যে গছ লতাৰে কেনেদৰে মেৰিয়াই ধৰিছে ৰাজপথ চোৱা ঠায়ে ঠায়ে যি ধৰণৰ ৰিফ্লেক্টিক লাইট আছে সেই লাইটসমূহ ভাঙি গৈছে বা ষ্ট্ৰিট লাইটসমূহ এতিয়া নজ্বলে হোৱা পৰিলক্ষিত হৈছে চিগনেল লাইট চাৰিটাকৈ আছে সেই চিগনেল লাইট চাৰিটাও কিন্তু বিকল ইয়াৰে স্থানীয় যুৱক আছে তেখেতসকলে পূৰ্বে ইয়াতে চাইকেল চলাবলৈ আহিছে আজিকালি তেখেতসকল নাহা হৈছে কি ক'বা গোটেই কথাখিনি হয় যেতিয়া গুৱাহাটীৰ এইটো পোনপ্ৰথম চাইকেল ট্ৰেক যেতিয়া চৰকাৰে এই পদক্ষেপটো লৈছিল তেতিয়া আমি অতি নথৈ আনন্দিত হৈছিলোঁ সেই সময়ত কৰোণা কালত আমি দেখিবলৈ পাইছোঁ জনসাধাৰণে নিজৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এই পথটোলৈ আপোনাৰ খোজকাঢ়িবলৈ আহিছিল চাইকেল চলাবলৈ আহিছিল বা নিজৰ স্বাস্থ্যৰ প্ৰতি এটা মানে সুযোগ হৈ উঠিছিল কিন্তু বৰ্তমান কালত দেখিবলৈ পাওঁ এই পথটো মানে মেৰামতি একেবাৰে হোৱা নাই চাইকেল চলাবলৈ অনুপযোগী হৈ পৰিছে লগতে চৰকাৰক দায়িত্ব ক'ব খোজে যে চৰকাৰে এই পথটো সোনকালে মেৰামতি কৰি দিব লাগে এই পথটোৰ আপোনাৰ ৰিফ্লেক্টিভ লাইফসমূহ ভাঙি পৰিছে ৰাতি আন্ধাৰত যেতিয়া হেল'জিন লাইটসমূহৰ পোহৰ নাই হেল'জিন লাইটসমূহত নষ্ট হৈ পৰিছে তাৰ ফলত ইয়াতে ৰিফ্লেক্টিভ নাই লাইটসমূহত গাড়ী পচন্দ সুন্দৰভাৱে ৰিফ্লেক্টি লাইটসমূহ বাগৰি গৈছে আৰু নিশাৰ আন্ধাৰত ইয়াতে আন্ধাৰৰ সুযোগ লৈ বহুতো অসামাজিক কাৰ্যকলাপৰ সৃষ্টি হৈছে তো তাৰ ফলত ঠাইখিনি অকণমান প্ৰভাৱিত কৰিছে ল'ৰা ছোৱালীৰ বিয়াৰ ড্ৰাগছ এইবোৰ কাণ্ড ইয়াতে সংঘটিত হৈছে তো তাৰ ফলত আমি চৰকাৰক এতিয়াও ক'ব খুজিছোঁ যে পথটো মেৰামতি কৰি সোনকালে যাতে আমাৰ পথটো আমাক ঘূৰাই দিয়ে এনেদৰে অভিযোগ উখাপন কৰিছে চৰকাৰক আহ্বান জনাইছে বা অনুৰোধ কৰিছে যে ৰাজপথছোৱা মেৰামতি কৰি দিব লাগে ছাত্ৰ সন্থাৰ বিষয়ববীয়া আছে তেখেতসকলৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম কি ক'বা এই গোটেই কথাখিনিক লয় চাওক যিহেতুকে মানে এতিয়া ৰাতি হ'লে গাড়ী চলে ইয়াতে গাড়ী চলাই বিভিন্ন দুৰ্ঘটনা হয় কাৰণ আমাৰ ষ্ট্ৰীট লাইট নজলে তাৰপিছত আৰু বহুতো দুৰ্ঘটনা হৈ থাকে আৰু আপোনাৰ ইয়াতে বহুত এক্সিডেণ্টো হৈছে আগতে চি আই চেভেনৰ আগতো বহুত এক্সিডেণ্ট হৈছে তাৰপিছত ইয়াতে ৰাতি হ'লে মদৰ আড্ডা চলে ষ্ট্ৰীট লাইট নোহোৱা কাৰণে মদৰ আড্ডা বহুত কিবা কিবি ইয়াতে হেৰি কাম হৈ থাকে বেয়া কাম হৈ থাকে চবেই গম পায় আৰু ইয়াতে বহুত জাবৰ জোথৰ যিখিনি দোকান আছে দোকানসমূহ আছে জাবৰবিলাক ইয়াতেই পেলাই তাৰ বাবে চৰকাৰৰ ওচৰত এটাই আবেদন জনাব বিচাৰিছোঁ যে জল্ডিকে আমাক মেৰামতি কৰি দিব লাগে আৰু মেইনটেনেঞ্চখিনি ভালকৈ কৰিব লাগে চাইকেল নচলে চাইকেলটো একদম চলাবই নোৱাৰি ইয়াতে ৰাতি হ'লে চাইকেল কেনেকৈ চলাব আপোনাৰ স্পীড লাইট নাথাকে আৰু চাপ'জ মোদ খাই থাকিলে যদি কিবা এটা কয় তেখেতকে মাৰিব সেনেকুৱা হৈ গৈছে আৰু পৰিস্থিতি আজিকালি ইয়াতে বিভিন্ন ধৰণৰ অভিযোগ আছে অতীৰ্থই পুনৰ এটা দৃশ্য দেখুৱাব পিছফালে যে চাইকেল ট্ৰেকত চাইকেল চলোৱা নাই তাৰ বিপৰীতে ৰাজপথতহে চাইকেল চলাই থকা দৃশ্য এই মুহূৰ্তত দেখুৱাবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত মই উল্লেখ কৰিছোঁ যে বহুজনে বিভিন্ন ধৰণৰ অভিযোগ উখাপন কৰিছে ছাত্ৰ সন্থাৰ বিষয়বোৰে উল্লেখ কৰিছে যে এতিয়া ইয়াতে জাবৰ জোথৰ পেলোৱা হয় য'ত প্ৰায় দুই কোটি টকা বেয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিলে গুৱাহাটী মহানগৰী এইটো প্ৰথমটো চাইকেল ট্ৰেক আছিলে য'ত এটা সময়ত সকলো লোকে ইয়াতে ফটো উঠিবলৈ আহিছিলে এক প্ৰকাৰ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছিলে কিন্তু এতিয়া এই আটক ধুনীয়াকৈ থকা চাইকেল ট্ৰেকটো সেই পূৰ্বৰ দৰে তেখেতসকল গৰিমা নাই এক প্ৰকাৰ সেই গৰিমা লান পৰি যোৱা পৰিলক্ষিত হৈছে যাৰ ফলত তেখেতসকলে ক্ষোভ উদঙাইছে আৰু আমি আজি দুই সতীৰ্থই দেখুৱাইছে যে জয়ানগৰ চাইকেল ট্ৰেক কিদৰে বিকল হৈ পৰিছে য'ত স্মাৰ্ট চিটিৰ অধীনত বিভিন্ন ধৰণৰ প্ৰকল্প লোৱা হৈছে সেই প্ৰকল্পৰ যে ভেকুভাৱনাত পৰিণত হৈছে সেই কথা এই ধৰণৰ দৃশ্যসমূহে কিন্তু প্ৰতীয়মান কৰিছে আৰু সমান্তৰালভাৱে সতীৰ্থ অজয় বৰ্মনেও কিন্তু সেই তাৰে দৃশ্য দেখুৱাইছে য'ত খামৰেঙাত পঞ্চাছ লাখ বেহাপেক্ষে ৰাজপথ চোৱা নিৰ্মাণ কৰিছিলে চাইকেল ট্ৰেক নিৰ্মাণ কৰিছিলে সেই তাৰেও তথৈবছৰ অৱস্থা দেখুৱাইছে আৰু আজি আমি দেখুৱালোঁ মহানগৰীত চাইকেল ট্ৰেকক এতিয়া কিদৰে পৰিদক্ত অৱস্থাত আছে পুনৰ এখন চাইকেল দেখুৱাব সতীৰ্থ হৈ চাইকেল ট্ৰেকেৰে অহা নাই ৰাজপথেৰে চাইকেল ট্ৰেক আহিছে জুম কৰি দেখুৱাইছে যিমান দূৰলৈকে পাৰে যে চাইকেল ট্ৰেকচোৱা এনেদৰে পৰিত্ত হৈছে তাৰ বিপৰীতে ৰাজপথেৰে এনেদৰে চাইকেল চলাই যোৱা পৰিলক্ষিত হৈছে অৰ্থাৎ এক প্ৰকাৰ আছে গৰু নাবাই ভাল থকাতকৈ নথকাই ভাল তেনেকুৱা ধৰণৰহে ঘটনাসমূহ পৰলৈকে আহিছে আৰু আমি উল্লেখ কৰিছোৱেই যে মহানগৰী এইটো হৈছে প্ৰথমটো চাইকেল ট্ৰেক আন দুটা চাইকেল ট্ৰেক আছে বেলতলাত এটা আছে আৰু এটা আছে খামৰেঙা বিলৰ সমীপত খামৰেঙা বিলৰ পৰা সতীৰ্থ অজয় বৰ্মনে দেখুৱালে আৰু মোৰ সতীৰ্থই আন এগৰাকী বেলত চলাৰ পৰা দেখুৱালে যে কিদৰে পৰ্যপ্ত অৱস্থাত আছে অৰ্থাৎ টকা পইচাখিনি ঠিকেই খৰচ কৰিছে কিন্তু তাৰ যে কামত অহা নাই এই কথা কিন্তু প্ৰতীয় কৰিলে এতিয়া স্থানীয় যুৱকেই হওক বা ইয়াৰে চাইকেল চলোৱা যুৱসকলে এটাই কামনা কৰিছে যে এই ৰাজপথ চোৱা সোনকাল মেৰামতি কৰি দিব লাগে পুনৰ চাইকেল চলাব পৰা এটা সুবিধা কৰি দিব লাগে য'ত জয়ী হৈ গৈছে সেইসমূহ মেৰামতি কৰি দিব লাগে ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰি দিব লাগে ৰিফ্লেক্টিক লাইটৰ ব্যৱস্থা কৰি দিব লাগে আৰু পুনৰ চিকচিকীয়া কৰি উজলাই তুলিব লাগে এতিয়া বিধায়ক মহোদয়ে হওক বা অসম চৰকাৰ প্ৰশাসনেই হওক বা পি ডব্লিউ ডি বিশেষকৈ গড়কাপ্তানি বিভাগে এই গুৰুত্ব আৰোপ কৰি এইখিনি যাতে জাকত জিলিকা কৰি তোলে আমিও তাকে কামনা কৰিছোঁ